জীৱনত পোনপ্ৰথমবাৰৰ বাবে অসমৰ বাহিৰত অনুষ্ঠান কৰিবলৈ গৈছিলোঁ দিল্লী কৰলবাগত 2019 বৰ্ষৰ 11 ডিচেম্বৰ তাৰিখে, আৰু মই যাত্ৰা কৰিছিলোঁ ফ্লাইটেৰে, আৰু সেয়াও আছিল মোৰ প্ৰথম অভিজ্ঞতা। আহকচোন আমি দিল্লীত কি কি কৰিলোঁ চাওঁ। আহক, জীৱনত পোনপ্ৰথমবাৰৰ বাবে ফ্লাইটত উঠা অভিজ্ঞতা কি যে আছিল সেই মোৰ দিনটো। ইয়াৰ পাছতে মোৰ নিজৰ ছিটত গৈ বহিলোঁগৈ, আৰু কিছু সময় যোৱাৰ পাছত মোৰলৈ খানা পেকেট আহিল, আৰু মই ভবাই নাছিলোঁ যে মোৰ টিকেটত ফ্ৰী খানা আছে, আৰু মই ল'লোঁ আৰু লৈ পিনে মই খোৱা আৰম্ভ কৰিলোঁ। স্থান আছিল 11 তাৰিখে আৰু মই গৈ পাইছিলোঁগৈ 10 তাৰিখে, আৰু তাকে কুতুবমিনাৰ চাবৰ বাবে যাত্ৰা আৰম্ভ কৰিলোঁ। কুতুবমিনাৰ বাহিৰত টিকেট লোৱা সময়ত এটি ভিডিঅ' আমি দেখা হুয়া দিনৰ কাহিনী ওকে নি বাগলে গলো। আকৌ ভিডিঅ'লৈ যোৱাৰ পাছত আপোনালোকে দেখা পাইছে, আমি ভিডিঅ'টো বনাব নোৱাৰিলোঁ যে ফটো যোগে দেখাইছোঁ। এয়া হৈছে কুতুবমিনাৰ। আমি কুতুবমিনাৰ চোৱাৰ পাছতে আমি তাৰ পাছতে গৈছিলোঁ এয়া পালঘাট। আপোনালোকে পালঘাট দেখা পাইছে, পালঘাট দেখাৰ পাছত আমি গৈছিলোঁ ইণ্ডিয়া গেট, আৰু এয়া ইণ্ডিয়া গেট দেখা পাইছে। তাৰপাছত আমি গৈছিলোঁ ৰাষ্ট্ৰপতি ভৱন, আৰু ৰাষ্ট্ৰপতি ভৱনৰ দৃশ্য আমি আপোনালোকৰ ওচৰত দেখাইছোঁ। এয়া ৰাষ্ট্ৰপতি ভৱন, এয়া হৈছে কুতুবমিনাৰ ভিতৰৰ দৃশ্য। তাৰিখে আমি অনুষ্ঠান আৰম্ভ কৰিলোঁ। অনুষ্ঠানৰ ভিডিঅ' কৰিব নোৱাৰিলোঁ যদি ফটো যোগে দেখাইছোঁ দিল্লী, এয়া মোৰ ভাল বন্ধু। সেই অনুষ্ঠান শেষ কৰি 12 তাৰিখে দিল্লী যাত্ৰা সামৰণি মাৰি অসমলৈ বুলি পুনৰবাৰ উৰা মাৰিলোঁ। পাহাৰীয়া মই শুভ